বৰ্তমান নামঘৰ পালোহি আমাৰ নবজ্যোতি নামঘৰ মই সকলো বিলাক আপোনালোকক দেখাই থাকিম আপোনালোকে চাব এয়া দেখাইছো এতিয়া মই গেটখন পাইছোহি সকলো দেখাই দিম আপোনালোকক প্ৰভু কৃষ্ণ এখন মূল গেট হয় মূল গেটখন দেখাই দিছোঁ মই আপোনালোকক অবিৰত ভাগৱত পাঠ কৃষ্ণ প্ৰভু কৃষ্ণ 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 বৰ্তমান মই গেটৰ ভিতৰলৈ সোমাই গৈ আছোঁ নামঘৰ ভিতৰলৈ গৈ সোমাইছোঁ কৃষ্ণ প্ৰভু কৃষ্ণ কৃষ্ণ এয়া বন্তি প্ৰজ্বলন কৰি আছোঁ আইসকলে মই দেখাই গৈ আছোঁ আপোনালোকক কৃষ্ণ ইয়াতে বন্তি প্ৰজ্বলন কৰিছে সকলো আইসকলে ভকত বৈষ্ণৱসকলে এইটো সকলো ভকত বৈষ্ণৱে ইয়াতে ধূপ ধূপ চাকি জ্বলাবৰ কাৰণে ৰাইজক আগবঢ়াই দিছে আৰু বৰ সুন্দৰ হৈছে বৰ ভাল লাগিছে নামঘৰলৈ আহি খানা প্ৰসাদ কাটি আছে কৰি আছে প্ৰভু ভালে আছে ন ভাল খানা প্ৰসাদ কাটি আছে কৰি আছে
গড়লিকে পাব أنا أقول لك أنا أنا أقول لك চা বনাইছ নেকি আই ও ভাল ভালে ভালে চা বনাইছ হয় ধুইছে হয় হয় ধুয়াও কৃষ্ণ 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 হে প্রভু কৃষ্ণ হে প্রভু কৃষ্ণ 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 আমার আয় সকল হয় বড়া পড়ব কৃষ্ণ কৃষ্ণ Thank you.
চাহসকলে চাহ দিছে খাবলৈ লগতে মিঠৈ দিছে ন গুৰ মিঠৈ আমাৰ পৰম্পৰা ঠিকে আছে আমন্ত্ৰণীয় ভকতসকলক ৰাখিবলৈ কাৰণে ৰুম দিয়া হৈছে সুন্দৰভাৱে বাহিৰৰ পৰা যিবিলাক ভকত আহি মাতিছে আমন্ত্ৰণ কৰিছে তেওঁলোকৰ কাৰণে দুটা ৰুম গ্ৰীণ ৰুম দিয়া হৈছে মই দেখাই দিছোঁ ৰুমকেইটা আপোনালোকক ফটো দেখাই দিছোঁ দুটা গ্ৰীণ ৰুম দিছে আমাৰ ভকতসকলক আমন্ত্ৰণীয় ভকতসকলক ৰাখিবলৈ কাৰণে বহু সুন্দৰভাৱে দিছোঁ গৰম পানীও কৰি দিছে ভকতসকলক গা ধুবলৈ কাৰণে ভকতসকলৰ কাৰণে গৰম পানী কৰি দিছে গা ধুবলৈ বহুত সুন্দৰ কৃষ্ণ সেইফালে বহি লওঁ যা মানুহৰ মাজত যা এই ছোৱালীবোৰ বহিছে
ভগৱন্তক নাম ল'বলৈ আহ্বান কৰিলোঁ আৰু ভগৱানৰ নামটো দিনটো এবাহ হ'লোঁ লোৱাটো মই ভাল বুলি ভাবোঁ আৰু বেছি নকওঁ সকলোকে আহিব বহুত দূৰ দূৰণিৰ পৰা ভগৱত বৈষ্ণৱ আহিছে আইসকলো আহিছে বহুত সুন্দৰভাৱে পৰিচালনা হৈছে ইয়াত মই ভাল পাইছোঁ আৰু ভৱিষ্যতত এনেকুৱা ভগৱত পাঠ আগলৈকে চলি যাবলৈ মই আমাৰ নৱজ্যোতি নামঘৰ পৰিচালনাক মই ধন্যবাদ দিছোঁ শেষত ক'বলগীয়াখিনি ক'লোঁ আপোনালোকে সকলোৱে সুন্দৰভাৱ